প্রথমে বান, তার পিছতে খরাং। এতিয়া অসহায় হয়ে পড়েছে কৃষকসকল। রাজ্যর প্রলয়ংকারী বানে যে সময় রাজ্যর বহু কৃষকর পথার উদং করলে, সেই সময়তে খরাং বতরে দুঃখবর কঢ়িয়াইছে তিয়কর কৃষকসকললৈ। যোরহাট জেলার তিয়কর অন্যতম এক কৃষিপ্রধান এটা অঞ্চল হল লাহিন। এই লাহিন অঞ্চলৰ প্ৰতিঘৰ মানুহে ধান খেতিৰ সমান্তৰালভাৱে ৰবি খেতিৰ জৰিয়তে স্বাৱলম্বী। উজনিৰ বজাৰত এই লাহিঙৰ কৃষকৰ দ্বাৰা উৎপাদিত পাচলি আছে এক সুকীয়া চাহিদা। কিন্তু এইবাৰ খৰাঙৰ বাবে এইসকল কৃষকে কৰিব পৰা নাই কোনো ধৰণৰ ৰবি শস্যৰ খেতি, যাৰ ফলত আজিও উদং হৈ আছে এনেদৰে খেতিপথাৰ। প্ৰথম কথা হ'ল, আমাৰ লাহিং অঞ্চলটোৱে কৃষি প্ৰধান অঞ্চল। আমাৰ এই কৃষি প্ৰধান অঞ্চলত 90% লোকে কৃষিৰ ওপৰত নিৰ্ভৰ কৰে। কিন্তু আমি এতিয়া আমাৰ ইয়াত যিখিনি কৃষক শ্ৰমজীৱী লোক আছে, আমি একেলগ হৈ আমি এখন কৃষি পামত কাম কৰি আছোঁ বিভিন্ন শস্য উৎপাদনৰ কাৰণে। কিন্তু আমাৰ কথা হ'ল কি, আমাৰ ইয়াত পানীৰ যিটো অভাৱ, আগৰ কেইবছৰৰ গতে দৰে এইবাৰ আমাৰ পানীৰ অভাৱ বেছি হৈছে। আমাৰ যিখিনি বীজ আমি ইয়াত ৰোপণ কৰিবলৈ ল'ম বুলি আমি যুগুত কৰিছিলোঁ, সেই বীজখিনি প্ৰখৰ ৰ'দত বা পানীৰ অভাৱৰ কাৰণে আমাৰ মৰহি যাব ধৰিছে। গতিকে আমি অসম চৰকাৰৰ কৃষি বিভাগ আছে, জলসিঞ্চন বিভাগ আছে, তেখেতসকলক আমি অনুৰোধ জনাম যে আমাৰ ইয়াত লাহিং অঞ্চলত আমাৰ জলসিঞ্চনৰ ব্যৱস্থা যদি কৰি দিয়ে, তেতিয়াহ'লে আমি যথেষ্টখিনি উপকৃত হ'ম বুলি আমি আশা কৰিব পাৰোঁ। আমাৰ পানীৰ অভাৱৰ কাৰণে বিভিন্নজন খেতিয়ক ইয়াত মানে সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে। আপোনাৰ যোৱা বছৰ অলপ বৰষুণৰ পানী পাই পানি অলপ খেতি হৈছিলে, এই বছৰ একেবাৰে খেতিৰ কাৰণে যিটো সমস্যা পৰিছে আপোনালোকে দেখিছেই, এইবিলাক পুলিবিলাক শুকাই গৈছে। আৰু গুটি আপোনাৰ বীজটো যিটো আপোনাৰ কিনি অনা হৈছিলে, সেই গুটিখিনি আপোনাৰ দুটা ৰ'দৰ যি সময় দেশ তথা ৰাজ্যৰ কৃষকসকলৰ উন্নয়ন আৰু সুবিধাৰ বাবে বিভিন্ন অভিলাষী আঁচনিৰ কথা কৈ থকা গৈছে, সেই সময়তে একাংশ শ্ৰমজীৱী চাহ কৃষকে এনে আঁচনিৰ পৰা দূৰৈত থাকিব লগা হোৱাটোৱে এই বিয়াগুম কৃষি বিভাগৰ ফুপুৰা স্বৰূপ পোহৰলৈ আনিছে। টিয়কৰ পৰা শান্তি বৰা, টাইমেইট।